Hello and welcome back to my YouTube channel. আশা কৰো আপোনালোক সকলো ভালে আছে আৰু এতিয়া মই যাবলৈ উলাইছো আউনিআটি হত্র শ্রী শ্রী আউনিআটি হত্র তাত হৈ আছে আপোনাৰ নামঘৰ সমাৰোহ অলপ উলাই যাওঁ বুলি ভাবিছো আজি আৰু আজি হৈছে আপোনাৰ অসম দিবস যেহেতু 2 ডিসেম্বৰ আমি সকলোৱে জানো আজি অসম দিবস আৰু হেকাৰণে আজি ক্লাছো নাছিলে আৰু ভাবিলো হত্ৰ ফালৰ পৰা এপাক গৈ আহোঁগে আৰু এটা যাবলৈ পৰা ৰেডি হৈ ললো ভিডিওটো হেকলকে যেন চাই থাকিব মই আপোনালোকক শ্রীশ্রী আউনিআটি হত্ৰ পৰিবেশ দেখাবলৈ চেষ্টা কৰিম আশা কৰো ভিডিওটো যেন হেকলকে চাই থাকিব আৰু ভিডিওটো চোৱাৰ পিছত এটা কমেন্টছ কৰিব বুলি আশা থাকিলে বলক তেতিয়া হলে আমি উলাই যাওঁ আৰু আৰু আহিয়া হত্ৰৰ ওচৰ পাইছোহি আৰু পুৰা মানুহ আহিছে আৰু এয়া আমি হত্ৰৰ ওচৰ পাই গলোহি এখন ৱালখনত এখন ৱালখন হত্ৰৰ ৱাল হয় আৰু এই হত্ৰৰ পুৰা চাৰিওফালে যিমান ৱাল আছে চবতে মানে এনেকৈ শাস্ত্ৰৰ কিছুমান বাক্য এনেকৈ লিখা আছে আৰু আমি আহি এয়া গেট পাই গলোহি এয়া চাওক শ্রী শ্রী আউনিআটি হত্ৰ এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ বলো মাজুলীত যিখন আউনিআটি সত্ৰ আছে সেই আউনিআটি সত্ৰৰ এই মূল মানে মেইন ব্ৰাঞ্চটো হৈছে এইখন সত্ৰ মানে এইখন সত্ৰ আছে আপোনাৰ নৰ্থ গুৱাহাটীত আছে নৰ্থ গুৱাহাটীৰ আউনিআটি সত্ৰ এইখন আৰু আউনিআটি সত্ৰ 1653 খ্ৰীষ্টাব্দতে আহোম ৰজা চুতমলা নামৰ আহোম ৰজাজনে প্ৰতিষ্ঠা কৰি গৈছিলে আৰু আজি হৈছে 2 ডিচেম্বৰ অসম দিৱস মানে আৰু চুকাফা দিৱস বুলিও জনা যায় আজি চুকাফা হৈছে প্ৰথমজন আহোম ৰজা যি অসমলৈ আহিছিলে অসমত আহি আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে প্ৰথমজন আহোম ৰজা আছিলে চুকাফা আৰু সেয়েহে তেওঁৰ আগমনৰ স্মৃতিত মানে তেওঁ যেতিয়া অসমত আহিছিলে তেতিয়া তেওঁ সেই অসমলৈ অহাৰ স্মৃতিত স্মৃতি হিচাপে মানে সেই দিনটো চুকাফা দিৱস হিচাপে পালন কৰি আহিছে আগৰ পৰাই আহিছে আৰু এতিয়াও আমি সকলোৱে পালন কৰোঁ আৰু যিহেতু আউনিআটি সত্ৰ প্ৰথমে চুতমলা নামৰ আহোম ৰজাজনেই প্ৰতিষ্ঠা কৰি গৈছিলে মাজুলীত আৰু সেয়েহে আজি অসম দিৱস বা চুকাফা দিৱসৰ দিনটোতেই মানে সত্ৰৰ যি বিশেষ অনুষ্ঠান নামঘৰ সমাৰোহৰ যি বিশেষ অনুষ্ঠান আছে সেয়া আজিৰ দিনটোতে আয়োজন কৰিছে আৰু আমি আহি এয়া অনুষ্ঠানৰ ওচৰ পালোহি এয়া চাব পাৰিছে এই অনুষ্ঠানৰ যোনখিনি জেগাত পাতিছে এই জেগাখিনি বেলেগ একো নহয় এই জেগাখিনি হৈছে নদীৰ পাৰৰ মাটি আছিলে নদীৰ পানী শুকাইছে কাৰণে এতিয়া এই জেগাখিনিতে অনুষ্ঠান পাতিব পৰা হৈছে আৰু এয়া চাব পাৰিছে ইমান মানুহ আহিছে আৰু বহুত ডাঙৰকৈ আয়োজন কৰিছে আচলতে এতিয়া আমি এইফালে আগুৱাই যাওঁ বোলো কি কি আছে এইফালে চাই আহোঁ আৰু এইফালে চাব পাৰিছে এনেকৈ কাউণ্টাৰ ৱাইজ এনেকৈ বনাই ৰাখিছে মানে বেলেগ বেলেগ ধৰণৰ ব্যৱস্থা কৰিছে পুলিচ আছে মেডিচিনৰ ব্যৱস্থা আৰু এতিয়া আমি যাম এইটো ফালে এইফালেৰে বলকচোন কেনেকুৱা লাগিছে আমি চাই আহোঁ এইফালে চাব পাৰিছে ফায়াৰ ব্ৰিগেডৰ ব্যৱস্থা কৰি ৰাখিছে যিহেতু বহুত ডাঙৰকৈ পাতিছে সমাৰোহখন আৰু মানুহ বহুত আহিছে যাতে কোনো ধৰণৰ বিপদ নহয় তাৰ কাৰণে আগতীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰি ৰাখিছে সেইটো ভাল লাগিছে মোৰ দেখি আৰু এইফালৰ পৰা নদীখনৰ ভিউ চাওক ইমান ধুনীয়া আৰু এতিয়া আমি অলপ প্ৰগ্ৰেম চাওঁ বলক মানে নাম হৈ আছে যিহেতু অলপ নাম চাম আমি ভাল লাগিছে বহুত মানুহ আহিছে শ্ৰী শ্ৰী দক্ষিণ পাট সত্ৰ মাজুলীৰ শিল্পীসকলে এইখিনিতে এটি সৰু সম্বৰ্ধনা অনুষ্ঠান ৰাখিছো আৰু নাম চোৱা চালোঁ আমি নাম চোৱাৰ পিছত এতিয়া আমি এইফালে আহিছোঁ প্ৰসাদ মানে ভোগ দিছে ভোগ খাবলৈ আহিছোঁ আৰু মানুহ চাওক কিমান আহিছে
আৰু ভোগত বেলেগ একো দিয়া নাই, ভাত দিছে যিহেতু মানুহবোৰ বহুত দূৰৰ দূৰৰ পৰা আহিছে, সেইকাৰণে চাগে ভাতৰ ব্যৱস্থা কৰিছে একেবাৰে। এয়া চাওক, ভাত দিছে, দালি আৰু কিবা চব্জি এটা দিছে বন্ধাকবিৰ। আৰু ভাত খালোঁ, এতিয়া আহিলোঁ আমি বাহিৰলৈ ওলাই। আমি আহিছোঁ এতিয়া ইফালে, এইটো চাইডে আছে নেকি, কাৰোবাক সুধকচোন বাৰু। আৰু এয়া সৰু সৰু ছোৱালীকেইজনীয়ে মোৰ লগত কথা পাতিলে, ফটো উঠিলে আৰু ভিডিঅ' কৰিলে। ভাল লাগিলে ইয়াতে আহি। আপোনালোকে বাৰু আহিছেনে কমেণ্টছ কৰি জনাবচোন। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ দেই।